ফাইনালি আহি পাই গলো কেদারনাথ ধামৰ মূল দুৱাৰ ইয়া কেদারনাথ ধামৰ মূল দুৱাৰ তো বেস কেম্পৰ পৰা এতিয়া আমি আজি কেদারনাথৰ যাত্ৰা আৰম্ভ কৰিব ওলাইছো তাৰ আগতে কেদারনাথৰ সাইডত জি ভিউ আছে এটো দেখাইছো সব আগি কেন পৰ্বত বিলাক কিমান ধুনীয়া লাগিছে বৰফ থকা পৰ্বত সব গুটি ভিউ কিটো দেখাইছো আপোনাক চাৰিও ফালে বৰফেই বৰফ খালি তো খুবেই ধুনীয়া লগা পৰিব তেতিয়া যাব ওলাইছো চাও গৈ পেলাই केवेश पाओ तार आगत बाथरूम आज गा धुब पड़ा गरम पानी पा जाए तक गाँव धुब लगे तो अलग सोकाले ऊल्स चार बजा तो बाकी देखा आपको जाऊँ यू हल बेस केम्पर दृश्य इतना आँ गए राति तो इतना इफाले घूरा थके इफाले मानुर केम्पबाक आए आम सबरे तो अपना आबादा यार थी यार केदारनाथ जा स्टार्ट कर कैलाश पर्वतर भ्यू तो यारुनिया देखी थी सचा भल्ट दृश्य केदारनाथ आई पाई और समुद्र पृष्ठ तीन हजार पाँच सौ पंद्रह मीटार ऊपर आसमी तो भले खि ऊपर तक पहाड़ सब कि धुनिया लगे आज दृश्य तो देखा इफाले आम गा धुमक इतना बाथरूम पा जाए गरम पानी पा जाए केदारनाथ गई थकते बटते मैं दो फरेनार को पाल लंडन पर केदारनाथ भ्रमण कर तार आशीर्वाद लबले किस कथ पाल आप देखा मैं It's nice. It's a beautiful place. And you yes. also, what is your feeling to come here, Linda? Sister. So, what is your feeling to come here? It's wonderful. It's very beautiful. So, do you like our Hindu cultures? Of yeah, course, sure. It's very interesting. So, thank you for like our culture, and we should thank you to come this place, our India. I'm Bhalko Ingazi. Come on, Wailo. Hello, Khudilu. Dear, look. Iti apnong disso to dekhai so sao. केदारनाथ मंदिर ऊर किमान धुनिया दृश्य पर्वत मैं इतना आ पाई मेन हेलीपेड केदारनाथर तो इतना प्लेनबूर आसे मैं अपना देखा विचार इतना एक प्लेन रो आसे तो इफल इतना देख खुबे भल लगे और कि ठंडा कब और हेलिकप्टर बतह तो जैसे एकदम पूरा ठंडा हो जाए गोटे एरिया एकदम पूरा धुआं निचना लग जाए तो ये हेलीपेड देखा रोब ঠান্ডাত পুরা গা ধুলো ঠান্ডা পানী দি সাহস করে লগতে আর এজন অসম মানুষ আছে তেও সাহস করে আছে গা ধুলে মতো হয় লক্ষিমপুর অসমৰ কিন্তু মই একচুয়ালি পাঞ্জাবত থাকো তো পাঞ্জাব তেও তে গা ধুব গেছে সাহস তেও কে কে ধুব পারে বহুত ঠান্ডা হয় মু গা ধুব অবস্থা নাই গেল তে ঠান্ডার হাত মানে কপি আছে একদম ভাল লাগিল লগ পাই ভাল লাগিল ভাল লাগিল ফাইনালি মই গা পা ধুই রেডি হলো কেদারনাথ প্রবেশ কৰিবৰ কাৰণে আৰু তাৰ আগত কেদারনাথ প্রবেশ কৰিব হলে আপোনাৰ যদি আহে এনেকুৱা এটা ৰেজিষ্টাৰ সেন্টাৰ থাকিব ইয়াৰ পৰা আপোনাক টিকেট এটা দিব মই দেখাইছো কেনেকুৱা টিকেট দিব এনেকুৱা এটা পাস দিব এই পাসটো হলেহে আপুনি কেদারনাথ প্রবেশ কৰিব পাৰিব তো যেতিয়া আপোনাক আহিব অতি সোনকালে আহিবলৈ ৰাতিপুৱাই এনেকুৱা এটা লাইন লব লাগে লাইনটো লৈ পেলাই এই ফালে দেখিছে কাউণ্টাৰ এটা আছে তাত পৰা এই কুপনটো ভৰাই লব তেতিয়া আপোনাক কেদারনাথ এন্টাৰ কৰিব পাৰিব নহলে পাৰমিশন নিদিয়ে তো ফাইনালি মোৰ এই কুপন বনোৱা হল মই ৰাতিপুৱা সোনকালে আহি বনালো এতিয়া মই এইফালে গৈ আছো ভিতৰ ফালে तो देखा भर केदारनाथ मंदिर तो आप सको तो फाइनली बोलक चाँव केदारनाथ मंदिर आम तो मैं मंदिर जाबले ऊलालो बाटत इतना जी मंदिर गई आसो क्या लैसो प्रसाद ललो सकुके जी प्रसाद लाभ लगे घर ले तो प्रसाद ललो लगते इतना धुनिया धुनिया बस्तु पाए मंदिर भगवान एन कार्ड एन पाए तक मैंने क्या लकेल कॉन एट थके धुनिया सीट ललो सकोरण और ইয়াত কাপড় এখন লৈছো ওম নম শিৱায় কাপড় এখন আৰু প্ৰসাদ ললো সকলোৰ কাৰণে স্পেচিয়েলি আৰু চাওঁ ইয়াত বেগ এটা পায় গংগাজল নিব পাৰি ইয়াৰ পৰা স্পেচিয়েলি পিছলৈ ওলাই তো সেয়া লৈ লৈছো গতিখিনি এতিয়া যাওঁ তালৈ আৰু আপোনালোকে যদি আহে ইয়াত ল'ব ইয়াত বহুতখিনি বস্তু পায় এনেকুৱা শিৱৰ লকেট চকেট সকলো ইয়াত পাই যাব দামবোৰ কমে ইমান বেছি নহয় যি দেখিছোঁ তো তাত গৈ মই আকৌ দেখাই আছোঁ ফাইনেলি ফ্ৰেণ্ডছ বস্তু চস্তু লৈ আহি পাইছোহি কেদারনাথ ধাম এইফালে ইয়াত দেখিছে धाम आसे इफाले तो बस्तु ललो प्रसाद चखन ललो केदारनाथ तो गई आसो चाँ आप गोटेखी देखा चेस्ा कर खुबे भल लगे इवेश देखा आप खुबे धुनिया कब तो इतना मैं लाइन में सोमाल केदारनाथ दर्शन कारण देखे लाइन लो बहुत लम्बा लाइन है প্রায় এক কিলোমিটার ডাঙর লাইন হব তো চাও কেতিয়া দর্শন করব কিমান টাইম লাগে
তো ইয়াত ওপৰত অলপ বস্তুবোৰৰ দাম বেছি, যি নহওক তলত বস্তু যিবোৰ 100 টকা থাকে ইয়াত 300-400 টকা হয়। অৱশ্যে হ'ব কাৰণ তাৰ তলৰ পৰা ইয়ালৈ অনা বহুত কষ্ট হয়, 3-4 হাজাৰ টকা ভাড়াই লয়। তো ইয়াত মই এতিয়া এটা ল'লোঁ, ৰুদ্ৰাক্ষ মালা ল'লোঁ, খুবেই ভাল অৰিজিনেল ৰুদ্ৰাক্ষ মালা এডাল ল'লোঁ, বহুত ভাল লাগিল এডাল ল'লোঁ সেইকাৰণে। এইখিনি চাওক কি ধুনীয়া লাগিছে, এতিয়া ডাৱৰ আহি গৈছে এটা লাইনত, এয়া চাওক বৰফৰেই তাৰপৰা ধুনীয়াকৈ ধোঁৱাৰ নিচিনাকৈ আহি গৈছে, বৰফৰ ধোঁৱাটো সঁচাই ধুনীয়া লাগিছে। এইফালে সেয়া কেদিনাথ মন্দিৰৰ ভাগ দেখা গৈ আছে, পাইছোঁহি আৰু। তো এয়াই, মইতো লাইনতে আছোঁ, লাইনটো কি আগবঢ়া নাই ইমান বেছি, ভিৰ বহুত, চাই অহা যিসকলে তীৰ্থ যাত্ৰা কৰিলে তেওঁলোকে এতিয়া ঘূৰিব আছে। আৰু এনেকৈ গৈ থকা সময়ত ছাইডত এইবিলাক দোকান পাব আপোনালোকে, ইয়াৰ পৰা আপোনালোকে প্ৰসাদ কিনিব পাৰিব। মই ল'লোঁ এনেকুৱা এইটো আৰু ঘৰ চাবলৈকে ল'লোঁ। তো ইয়াত ঘূৰি থাকোঁতে কেইটামান বস্তু ল'লোঁ লাইনটোত থাকোঁতে, এটা ল'লোঁ এইটো সৰু কেদাৰনাথৰ টেম্পল যে দেখিছে, স্মৃতি হিচাপে ল'লোঁ এইটো, লগতে ইয়াৰ ট্ৰেডিশ্যনেল কেপ এটা ল'লোঁ, ইয়াৰ যিটো উত্তৰাখণ্ডৰ ট্ৰেডিশ্যনেল কেপ হয় এইটো। তো এই দুটা বস্তু ল'লোঁ, আপোনালোকে আহিলেও ল'ব, কাৰণ যিয়ে হওক এটা ঠাইলৈ গ'লে তাৰ ট্ৰেডিশ্যনেল বস্তু এটা যদি লৈ আহে এইটো স্মৃতি হিচাপে থাকি যায়। তো এনেকুৱাকৈ কেদাৰনাথৰ টেম্পল আৰু কেপ ল'বলৈ নাপাহৰিব আপোনালোকে যদি কেদাৰনাথ আহে। তো ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলোঁ, তো ইয়াতে চুপ ল'লোঁ, 50 টকা ল'লে এইখিনি চুপতে। তো কি ক'ব, উপায় নাই, দাম বেছি হ'লেও খাবতো লাগিবই, ভোক লাগিছে। তো চাওঁ আৰু কি কি কৰিব পাৰোঁ, লগতে গুড্ডে বিস্কুট এটা ল'লোঁ, তাকে খাই লওঁ আৰু কিনো ক'ব। বাকী দৰ্শন কৰি আহোঁ, অহাৰ পিছত ভালকৈ খাম। তো চাওঁ আগত গৈ আপোনাক দেখাই আছোঁ বাকীখিনিও। আধা লাইন পাৰ কৰিছোঁ আৰু এইখিনি দেখিছে, এই তাত আছিলোঁ আগতে, আপোনাৰ পিছফালে য'ত দেখি আছে মোৰ পিছফালে যিটো লাইন আছে সেইফালে আছিলোঁ পিছফালৰ, তাৰপৰা পাইছোঁ এতিয়া। এইফালে চাওক ধুনীয়া ধুনীয়া হোটেল বনাই আছে ইয়াত থাকিবৰ কাৰণে, চ' থকাৰ একো প্ৰব্লেম নহয় আৰু, কেইবছৰমান পিছত আৰু ভাল হ'ব। চ' আৰু বেছিদিন নাই, কেইবছৰমান পিছত ধৰক ইয়াত ধুনীয়া ধুনীয়া হোটেল হৈ যাব, আৰু ভাল লাগিব জেগাখিনিলৈ আহি পেলাই। ফাইনেলি পাইছোঁহি আৰু কেদাৰনাথ, এয়া লাইন মেইন গেটটো পাইছোঁহি কেদাৰনাথৰ, পিছৰ বেক চাইডটো দেখাইছোঁ, মানুহ প্ৰায় 10,000 মান মানুহৰ লাইন আছে এতিয়াও মোৰ পিছফালে, ক'ব লাগিব মই সোনকালে অহাৰ কাৰণে অলপ সোনকালে পালোঁ। তো এনেকুৱা ধৰণৰ চিটুৱেশ্যন, লাইন বহুত হয় ছিজনৰ টাইমত, এতিয়া পাইছোঁহি আৰু কেদাৰনাথ, জাষ্ট আৰু অকণমান সময় তাৰপিছতে আপোনালোকক দেখুৱাই আছোঁ কেদাৰনাথ ধামৰ দৰ্শন। চবেই আপোনালোকক ডাইৰেক্ট কেদাৰনাথ দেখাব পাৰে, কিন্তু মই অলপ কেদাৰনাথৰ আশে পাশে থকা অঞ্চলটো দেখাইছোঁ। চাওক ইয়াত অলপ এইখিনি জেগাত ৰখিব লাগে, এটা গোল ধুনীয়াকৈ কিবা এটা বনাই আছে, অলপ শিৱৰ মূৰ্তি এটা হ'ব বুলি কৈ আছে ইয়াত। তো এইখিনি ধুনীয়া জেগা, এইফালে ইফালে আছে ঘৰবিলাক আছে, আৰু সেইফালেতো দেখিছেই পাহাৰ, আগৰ জেগাখিনি আপোনালোকক দেখাইছোঁৱেই। আৰু এইফালে সেয়া চাওক কেদাৰনাথ, পবিত্ৰ কেদাৰনাথ ধাম, অলপ সময় পিছতেই আমি তাত গৈ পাম। ছিজনত আহিলে হয়তো আপোনালোকে ৰাতিপুৱাই যদি লাইন নলওঁতে বহুত দেৰিলৈকে ৰ'ব লাগিব, এদিনত দৰ্শন নকৰিব পাৰে, চ' অলপ সোনকালে আহিব। পৰ্বতখন চাওক ৰৈ থাকোঁতে দেখিলোঁ, ধুনীয়া লাগিছে, এফালে ৰ'দ এফালে চাহ, কিমান ধুনীয়া এটা দৃশ্য চাওক, নান্দনিক এটা দৃশ্য সঁচাই। অলপ জুম কৰি দেখাই দিব চেষ্টা কৰিছোঁ আপোনাক, গোটেই কৈলাশ পৰ্বতখনেই এটা সুন্দৰ পৰিৱেশ গঢ়ি তুলিছে। তো ইয়াত লাইন দেখিছে, ভিৰ দেখিছে, ইয়াৰ কেদাৰনাথ মন্দিৰ পালোহি। তো ইয়াত লাইন লৈ বহুতেই কাজিয়া হয় মাজে মাজে, কাৰণ ভিৰ বহুত হৈ থাকে আৰু চবেই ৰাতিৰ পৰা ৰখি থাকে, আৰু মাজত কোনোবা সোমালে প্ৰায় উৎপাত লাগিয়ে যায়। চ' ভিৰ মানে বহুত, সেইটো কাৰণেই এনেকুৱা হয়, কাৰণ ইমান ইয়াত যদি 1,00,000 মানুহৰ কেপাচিটি আছে, কিন্তু আহি যায় 10-20,00,000 মানুহ এদিনতে। তো কেনেকৈনো কণ্ট্ৰল কৰিব আপোনালোকে নিজেই ভাবি চাওক। তো এতিয়া মই ভস্মসনা বাবাকেইজনমান দেখিছোঁ, এই বাবাকেইজনে কি কৰে, মানুহৰ যিটো মৰাশ দাহ কৰা হয় তাৰ যিটো চাই থাকে, সেয়া চাই তেওঁলোকে মুখত ঘঁহে, গতিকে তেওঁলোকৰ ৰহন ধৰণ সম্পূৰ্ণ বেলেগ, তেওঁলোকৰ জীৱন ধাৰণ প্ৰণালী সম্পূৰ্ণ বেলেগ, সমাজ তেওঁলোকে সম্পূৰ্ণ ত্যাগ কৰিছে। চ' এয়া তেওঁলোক বাবা ইয়াত দেখিবলৈ পাওঁ। ফাইনেলি আমি কেদাৰনাথ আহি পাই গ'লোঁ, তো আমি এতিয়া দৰ্শন কৰিম যিহেতু এতিয়া লাইনত আহিছোঁ, যদি দৰ্শন নকৰে অকল চাবলৈ আহিব বুলি ভাবে তেতিয়া এনেকৈ ইফালেদি আহি ডাইৰেক্ট আহি যাব পাৰে, লাইন চাইন একো ল'ব নালাগে, এনেকৈ মাজত ৰখিব পাৰিব, ঘণ্টাটো বজাব পাৰিব, এই মাজত থকা তাত ফটো উঠিব পাৰিব, কিন্তু ভিতৰত মন্দিৰলৈ সোমাব নোৱাৰে। তো এনেকৈ লাইনত আহিছোঁ আমি যিহেতু দৰ্শন কৰিবলৈ আহিছোঁ, বাবাৰ দৰ্শন কৰোঁ কেদাৰনাথ বাবাৰ। তো ভিতৰত যিহেতু কেমেৰা কৰিব নিলে তাত একো দেখাব নোৱাৰিম, ইয়াতেই দেখাইছোঁ বাহিৰৰ পৰা। আৰু বাকী কেদাৰনাথৰ আশে পাশে যিখিনি অঞ্চল আছে, যিখিনি চাবলগীয়া জেগা আছে, সেইখিনিও মই দেখুৱাবলৈ চেষ্টা কৰিম। তো কেদাৰনাথত দৰ্শন কৰাৰ আগতে এনেকৈ জোতাবিলাক থৈ ল'ব লাগে, ইয়াত জেগা আছে, তো আপোনালোক যেতিয়া আহিব থৈ ল'ব, ইয়াত জেগা পাব, চিন্তা নকৰিব, আগতে থ'ব নালাগে, ইয়াতে পাব এনেকুৱাকৈ। আৰু ভিৰ আজি সঁচাই বহুত, আমাৰ পিছত চাওক কিমান ভিৰ আছে কেদাৰনাথ দৰ্শন কৰিবলৈ, সিফালে চাওক, সিফালেতো বৰফেই বৰফ ক'বলৈ গ'লে, আৰু লগতে দেখাই চাওক
চুলিখিনি এখন দরজা আছে কেদারনাথত দেখিব পাইছে দরজাখন এই দরজাখনত যি চুলি কিনা হয় সেইবোর বাধা হয় আৰু তারপর লবও পারি সো সেইখিনিও আমি যাম সেইখিনিও দেখাম আপনার ফাইনালি পালোহি কেদারনাথ ধাম ইয়াতে চাইছে কেদারনাথ মূল দ্বার ভিতর ক্যামেরা কৰিব দিয়ে তো বাইরে ক্যামেরা কৰি দেখাইছো এটা ভিতর গৈ আছো ওলাই পেলাই আকৌ দেখাইছো বাকিখিনি তো ফাইনালি দর্শন করে ওলালো এই গেট দিয়ে ওলাব লাগে দেখিছে কি ধুনীয়া দৃশ্য এইটো পিছ সাইডৰ গেটটো হয় এইফালে ওলাই যায় সব এইফালে গৈ দেখাই আছো এতিয়া আৰু বাকীখিনি এয়া কেদারনাথৰ পিছফাল ইয়াৰ এটা কুণ্ড আছে পানী ওলাই থাকে এইটো এইখিনি আছে কুঁৱা এটা ৰ'ব দেখাই আছো আপোনালোকক এইটো হ'ল কুঁৱা দিব্য কুঁৱা বুলি কয় ইয়াৰ পৰা পানী ভৰাব লাগে কুঁৱাটো দেখাই আছো আপোনালোকক তো এইটো হ'ল কুঁৱাটো এই কুঁৱা এটা আছে ইয়াৰ পৰা পানী পবিত্ৰ লিংগৰ যিটো পানী অৰ্পণ কৰা হয় তাৰ পানী ওলায় তো সেয়া পানী ইয়াত দিয়ে তো এয়া পানী ল'বলৈ নাপাহৰিব লগতে বিশ্বশিলা এইটো দেখাইছোঁ আৰু বাকীখিনিও মই এতিয়া দেখাই আছোঁ ক'তনো কি আছে এতিয়া আহিছোঁ কেদারনাথৰ বাওঁ ছাইডে তো ইয়াত চব এখন দৰ্জা আছে ইয়াত কি কৰে চবেই নিজৰ চূৰ্ণি বা তেনেকুৱা নিজৰ ধৰ্মীয় বস্ত্ৰ ইয়াত আহি বান্ধেহি এইখন দেখিছে এইখন দুৱাৰ দ্বিতীয়খন দুৱাৰ এইখন দুৱাৰ বন্ধ হৈ থাকে এইটো সময়ত তো বাকী ইয়াৰ পিছতে মই কেদারনাথৰ ফ্ৰণ্টৰ পৰা ঘণ্টাটো বজাম অলপ আৰু গোটেই ভিউটো দিবলৈ চেষ্টা কৰিম ইয়াত চবেই চূৰ্ণি বান্ধি আছিল তো মই কি কৰিলোঁ অসমৰ পৰা মই গামোচা এখন লৈ আনিছোঁ যিহেতু আমি অসমৰ মানুহ তো ইয়াত মই গামোচা এখন দিলোঁ চাওক কি ভাল লাগি আছে গামোচা এখন দিছোঁ অসমৰ গামোচা দি বান্ধি দিলোঁ ফাইনেলি এয়া আমি কেদারনাথৰ বেক ছাইডে আহিছোঁ আমি গোটেইকেইজন আহিছোঁ এয়া লগতে মেইন কেদারনাথৰ মেইন জেগাত আমাৰ অসমৰ গামোচা বান্ধিলোঁ এয়া দেখিছে আৰু তাতো মই বান্ধিলোঁ গেটখনত তো খুবেই ভাল আছে শিলা এইটো বহুত পবিত্ৰ শিলা বুলি মানা হয় কাৰণ এইটোৰ কাৰণেই বানপানীৰ সময়ত বাচি গৈছিল আমাৰ মন্দিৰটো কেদারনাথ মন্দিৰ তো ইয়াৰ বেক ছাইডৰ ভিউটো এনেকুৱা ইয়াত সাধুবিলাক বহুত আছে তো ভালেই লাগিছে এইখিনি জেগা এতিয়া বাকী ছাইডৰ পৰা আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ফাইনেলি কেদারনাথৰ ফ্ৰণ্টৰ ভাগত আহি পালোঁ এতিয়া চব সেৱা চেৱা কৰি ইয়াৰ পিছত এতিয়া দেখাইছোঁ আপোনাৰ ভিউটো কেনেকুৱা খুবেই ভাল লগা দৃশ্য আৰু এইফালে দেখাই আছোঁ আপোনালোকক ইয়াত ঘণ্টা আছে এইটো বজাবলগীয়া আহে আহিলে মই অলপ বেক কেমেৰা দি গোটেই ভিউটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এতিয়া এয়া চাওক কেদারনাথ মন্দিৰৰ ভিউ সম্পূৰ্ণ কেদারনাথ মন্দিৰৰ গোটেই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ এয়া পবিত্ৰ ঘণ্টা সকলো আছে এইফালে অলপ মই বজাই দিওঁ ঘণ্টাটো ঘৰত আছে বহুত হ'লেও বজাই দিওঁ অলপ এইটো বজালোঁ ফাইনেলি ঘণ্টা কপাল ইমান ভাল আমাৰ দৰ্শনো কৰি হৈছে লগে লগে বৰষুণো আহিছে এতিয়া তো আমি এতিয়া যাবলৈ ওলাইছোঁ চাওঁ এতিয়া যদি আমি যাব পাৰোঁ বৰষুণ যদি বেছি নাহে তে ভৈৰৱবাবা মন্দিৰো চাই যাম যদি পাৰোঁ তো এতিয়া বাকী আৰু কি কি দৃশ্য দেখাব পাৰোঁ চাওঁ মন্দিৰৰ ওচৰত কেদারনাথৰ ওচৰত কিন্তু বৰষুণ আহি গ'ল কাৰণে অলপ ঘূৰিব গম পালোঁ সেইটোৱে বেয়া লাগিল কিন্তু বাকী যিখিনি দেখিছোঁ খুবেই ভাল লাগিল তো এনেকৈ আমাৰ কেদারনাথৰ যাত্ৰা শেষ হ'ল এতিয়া আমি উভতি আহিবলৈ ওলাইছোঁ আৰু সোনপ্ৰয়াগত থাকিম এতিয়া নতুন এটা ছিৰিজ ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ ৱে টু দেলহি বুলি আশা কৰোঁ আপোনালোকে সেইটো চাব আৰু এইটো ছিৰিজৰ নিচিনাকৈ মৰম চেনেহ দিব থেংক ইউ